হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিয়া ফেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, মৰিগাঁও জুডিচি ড্ৰাইভৰ পোষ্ট মুকলি হৈছে আৰু ইয়াৰ বাবে যি শিক্ষাগত অৰ্হতা বিচৰা হৈছে, যদি আপুনি 8 পাছ কৰা কেণ্ডিডেট হয় তো এই পোষ্টৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব, ঠিক আছে। চ' বন্ধুসকল, আপোনালোকে আহি চাব পাৰে ইণ্ডিয়া ফাষ্ট জব এলাৰ্ট .com এই ৱেবছাইটত আপোনালোকে চাব পাৰে। চাওক, বিভিন্ন ধৰণৰ পোষ্টৰ বাবে বৰ্তমান এপ্লাই চলি আছে, আৰু যদিহে এতিয়ালৈকে আপুনি এপ্লাই কৰা নাই তেন্তেহ'লে আপুনি গুগলত চাৰ্চ কৰক ইণ্ডিয়া ফাষ্ট জব এলাৰ্ট .com বা আপুনি ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনটো পাই যাব, তাৰ পৰা আহি আপুনি চাব পাৰিব, ঠিক আছে। চ' বন্ধুসকল, আহক আমি এই পোষ্টৰ বিষয়ে কথা পাতোঁ। তাৰ আগতে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আহক আমি পোষ্ট অ'পেন কৰোঁ। পোষ্ট অ'পেন হৈ গৈছে মৰিগাঁও জুডিচি ভেকেঞ্চি 2021। চ' আমি ইয়াত তললৈ স্কল কৰোঁ, ইয়াৰ অৰ্গেনাইজেশ্যনছ নেম হৈছে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যনছ জুডিচি মৰিগাঁও, ঠিক আছে। এই পোষ্টৰ বাবে এপ্লাই কৰা যিটো লাষ্ট ডেট দিয়া হৈছে 15 জুন 2021 পৰ্যন্ত আপুনি পোষ্টত এপ্লাই কৰিব পাৰিব। পোষ্টৰ সংখ্যা কম হয়, মাত্ৰ 2টা পোষ্ট আছে আৰু ইয়াৰ অসমৰ মৰিগাঁও ডিষ্ট্ৰিক্টত হ'ব জব লোকেশ্যনছ। আৰু এই পোষ্টৰ বাবে আপুনি অফলাইন এপ্লাই কৰিব লাগিব। আৰু ইয়াত অলপ তললৈ যদি আপুনি স্কল কৰি চায়, ইয়াত যদি যিটো পোষ্টটোৰ নাম হৈছে এইটো ড্ৰাইভাৰ পোষ্ট হয়, টোটেল পোষ্টৰ সংখ্যা আছে 2টা আৰু ইয়াৰ যিটো দৰমহা হ'ব আপোনাৰ প্ৰতি মাহে 15,000 টকা আপোনাৰ দৰমহা হ'ব, ঠিক আছে। আৰু ইয়াৰ যিটো বয়সৰ সময়সীমা বিচৰা হৈছে 18 বছৰৰ পৰা 38 বছৰ পৰ্যন্ত বয়সৰ সময়সীমা বিচৰা হৈছে। আৰু ইয়াৰ যিটো এডুকেশ্যন কোৱালিফিকেশ্যন মানে শিক্ষাগতৰ্হতা, যদি আপুনি 8 পাছ কৰা কেণ্ডিডেট হয় তেন্তে এই পোষ্টৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব। কিন্তু লগতে আপোনাৰ লাইচেঞ্চো থাকিব লাগিব, ধৰক আপোনাৰ LMV লাইচেঞ্চ লাগিব আৰু উইথ 5 ইয়াৰ্ছ আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, ঠিক আছে। 5 বছৰ অভিজ্ঞতা থকা হ'ব লাগিব, LMV লাইচেঞ্চ হ'ব লাগিব আৰু 8 পাছ কৰা হ'লে হৈ যাব কেণ্ডিডেট, ঠিক আছে। তাৰপিছতে আমি অলপ তললৈ স্কল কৰোঁ, ইয়াত আপোনাৰ ইয়াত যিটো আপুনি এপ্লাই কৰোঁতে, যিহেতু এইটো অফলাইন এপ্লাই কৰিব লাগিব, অফলাইন এপ্লাই কৰোঁতে কলৈ পঠাব লাগিব মই এইটো ক'ম বাৰু। তাৰ আগতে কৈছোঁ যে ইয়াত আপুনি কি কি পঠাব লাগিব এপ্লাই কৰোঁতে। প্ৰথমতে আপোনাৰ যিখন ড্ৰাইভিং লাইচেঞ্চ হয়, সেই ড্ৰাইভিং লাইচেঞ্চখন আপুনি পঠাব লাগিব। লগতে আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্চ যিখন চাৰ্টিফিকেট হয়, সেই চাৰ্টিফিকেটখন আপুনি পঠাব লাগিব। লগতে আপোনাৰ যিটো এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট হওক, মাৰ্কশ্বিট হওক আৰু যিখিনি এজ চাৰ্টিফিকেট, এজ প্ৰুফৰ কাৰণে ধৰক আপুনি যি দিব পাৰে, ধৰক পেন কাৰ্ডৰ কপি দিলে বা আধাৰ কাৰ্ডৰ কপি দিলে। তাৰপিছত আপোনাৰ কাষ্ট চাৰ্টিফিকেট, যদি আপুনি STSC হয় তেন্তেহ'লে আপোনাৰ কাষ্ট চাৰ্টিফিকেট দিব লাগিব। তাৰপিছত যি এখন আপোনাৰ এক্সপিৰিয়েঞ্চ হয়, এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেটখনো আপুনি ছাবমিট কৰিব লাগিব, ঠিক আছে। লগতে আৰু লগতে আপোনাৰ ৰিচেণ্ট ফটো, 3 কপি ফটো আপুনি লগত পঠাব লাগিব। আৰু লগতে কৈছে যে আপোনাৰ যাতে কণ্টেক্ট কৰিব পৰা এনেকুৱা এটা নাম্বাৰো, সেই আপুনি যিখিনি ডকুমেণ্টছ পঠিয়াব তাৰ লগতে যাতে এনেকুৱা এটা নম্বৰ দি দিয়ে যিটো আপোনাক কণ্টেক্ট কৰিব পাৰে। আৰু এইখিনি যিখিনি আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন এখন পঠাব লাগিব, এইটো লিখা আছে চাওক, দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যনছ জুডিচি মৰিগাঁও আছাম, পিন নম্বৰ 7821 05, এই এড্ৰেছটোত আপুনি পঠাব লাগিব। আৰু আপোনালোকে ইয়াত ইয়াৰ বাবে যিটো এপ্লাইটো বৰ্তমান চলি আছে, এপ্লাই লাষ্ট ডেট হৈছে 15 জুন 2021 আৰু ইয়াৰ এড্ৰেছটো এইটো এড্ৰেছতে আপুনি পঠাব লাগিব। ইয়াৰ যিটো অফিচিয়েলি জাৰি হৈছে নটিফিকেশ্যনখন, এইখন আপুনি ইয়াত ডাউনলোডত ক্লিক কৰি ডাউনলোড কৰি লওক আৰু অফিচিয়েল ৱেবছাইটত যদি চাব বিচাৰে, ইয়াত আপোনালোকে অফিচিয়েল ৱেবছাইটৰ লিংক দি দিয়া আছে, ঠিক আছে। তো বন্ধুসকল, যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে, ভিডিঅ'টো